দেওবাৰে তেওঁৰ বিয়া আছিল। বিয়াখনক লৈ তেওঁৰ যেন ব্যস্ততাৰ অন্ত নাই। কইনায়ো সাজি কাচি অপেক্ষা কৰিছে দৰালৈ, কিন্তু সাজু হ'বলৈ গৈ আৰু ঘূৰি নাহিল দৰা। দেওবাৰে আছিল বিবাহৰ দিন। বিবাহ বুলি সকলোৰে ব্যস্ততাৰ সীমা নাই। দুয়োখন ঘৰতে চলিছিল বিয়াৰ সম্পূৰ্ণ আয়োজন। কিন্তু বিয়াৰ নিশা কইনাৰ ঘৰত উপস্থিত নহ'ল দৰা। দৰাৰ সলনি আহিল এটা বেয়া খবৰ। তাৰ পিছতে দুয়োখন ঘৰত হাহাকাৰ পৰিস্থিতি। উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত সংঘটিত হৈছে এই দুৰ্ভাগ্যজনক ঘটনাটো। বিয়াৰ আনন্দৰ পৰিৱৰ্তে বিয়াঘৰত এতিয়া শোকাকুল পৰিৱেশ। এটি পথ দুৰ্ঘটনাই শেষ কৰিলে তেওঁলোকৰ যুগ্ম জীৱনৰ সপোন। দৰাচলতে বিয়াৰ নিশা দৰা কমলেশ নিশাদে সাজু হ'বৰ বাবে পাৰ্লাৰলৈ গৈছিল, কিন্তু হঠাতে এখন বাহনে মহতিয়াই থৈ যায় কমলেশক। দুৰ্ঘটনাটোৰ ফলত থিতাতে নিহত হয় কমলেশ। কমলেশৰ মৃত্যুক সহজভাৱে ল'ব পৰা নাই পৰিয়াল তথা কইনাঘৰৰ লোকসকলে। দুয়োখন ঘৰতে এতিয়া বিৰাজ কৰিছে শোকাকুল পৰিৱেশে। News Desk Report, Time In.